নিশাৰ ৰাজপথত এখন নাটক। ঐ শুনা, মোৰ মিছাটক তুমি নকৰিবা, মোক কৰা ইয়ে মোমান ইজ দ্য রেজিস পুলিশ ইজ নট প্ৰেজেন্ট হিয়ার। অভিনয়ত অধিবক্তা পতিপত্নী। নিশা 12 বজাৰ পৰা 2 বজালৈ ৰাজপথত নাটক। পৰিবহণ বিষয়াক ঢোকে ঢোকে পানী খুৱালে মদাহী দম্পতীয়ে। স্থান ছুপাৰ মাৰ্কেটৰ উৰণীয়া সেতুৰ তল। মহানগৰীৰ অভিজাত পাৰত ৰঙীন টুপিৰ সোৱাদ লৈ এওঁলোক ৰাজপথৰ মস্তান। না আৰক্ষীক কেৰেপ কৰে, না সাংবাদিকৰ কেমেৰালৈ ভয় কৰে। কাৰণ এওঁলোক বোলে অধিবক্তা। সেয়ে মাজনিশা মহানগৰীৰ ৰাজপথত এই দুজন যিজকে চিনাকি দিছে দুইজনে এডভকেট বুলি। আমি এডভকেট হয়, আমি হাইকোর্টৰ সিনিয়ৰ এডভকেট হয়, কি আছে চাই ল'ম আমি সেনেকৈ কৈ ইয়াতে বহুত সময় মোটামুটি 1.5 ঘণ্টামান হৈ গ'ল ইয়াতে হুলস্থুল কৰি আছে। অধিবক্তা পতিপত্নী নিশাত পাতাল, আইন ভংগ কৰি চলাইছে বাহন। পিছে পৰিবহণ বিভাগৰ তালাচীত ওলাই পৰিল জুলুঙাৰ মেকুৰী। ৰাজপথত অধিবক্তা দম্পতীৰ মাতলামি চাওঁ। সুৰা সেৱন কৰি বাহন চলাব যে নালাগে সেই কথা পাহৰিয়েই থাকিলে আনৰ হৈ ওকালতি কৰা এই দুজনে। তেখেতক তেওঁ আমি চালোঁ, চাৰ্চ কৰি থাকোঁতে গম পালোঁ তেখেতে ড্ৰিংকছ কৰি আহিছিলে। ড্ৰিংকছ তেখেতে 70 এবভ ড্ৰিংকছ কৰিছে। তেখেতক আমি চালান কৰিলোঁ। চালান কৰাৰ পিছত তেখেতৰ মেছেজ হৈছে, আমি চালান ইছ্যু কৰাৰ পিছত তেখেতৰ মেছেজ মানে এগ্ৰিমেণ্ট কৰিব চেষ্টা কৰিছে তেখেতৰ যিটো দৈনন্দিন চলি থাকে। কিন্তু আমি তেওঁক এইটো জিভা নুঘূৰাকৈ ৰঙীন টুপি গিলি অহা বাইদেউৰ খং বাৰবোৰক লৈহে। কিয় বাৰবোৰ খুলি ৰাখে ইমান ৰাতিলৈ? বাৰ নুখুলিলে বোলে ৰঙীন টুপিৰ গোলাপী নিচাত এনেদৰে মগন নহয় বাইদেউ। শনিবাৰৰ নিশাৰ এই নাটক প্ৰত্যক্ষ কৰা সকলেও তবধ মানিছে। কাৰণ তথাকথিত ভদ্ৰলোকৰ এনেকৈনো মুখা খোল খাব লাগেনে? তোমাক ভাইটি বুলিয়ে কৈছোঁ। এতিয়া ৰাতি এতিয়া তুমি জানানে বাৰ কেইখন খোলা আছে? বাৰবিলাক কিয় খোলা ৰাখিছে? মেছেজ দিয়া যে বাৰবোৰ বন্ধ কৰক, তেতিয়া তুমি এইবিলাক গোন্ধ নাপাবা। নিজকে অধিবক্তা বুলি জাহিৰ কৰি পৰিবহণ বিভাগক নাকত ধৰি চাকত ঘূৰোৱা এই দুজন ভদ্ৰলোক অৱশ্যে জৰিমনা ভৰিহে গৃহাভিমুখী হ'ল। কিন্তু এওঁলোকৰ এনে কাণ্ডই আমোদ দিলে পথচাৰীক। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।